আৰু এই মুহূৰ্তত কাউণ্টডাউন আৰম্ভ হৈ গৈছে আৰু কেইটামান মুহূৰ্তৰ পিছতে পোনপটীয়া সম্প্ৰচাৰ আৰম্ভ হ'ব কিন্তু আমি DY365 দৰ্শকসকলক এই মুহূৰ্তত আমি শ্ৰীহৰিকোটাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিদৰে সাজু হৈছে আদিত্য L-1 আমি প্ৰথমটো দৃশ্য আপোনালোকক দেখুৱাইছোঁ এ লাইভ সম্প্ৰচাৰ আমি কৰিছোঁ কাউণ্টডাউন ইতিমধ্যে আৰম্ভ হৈছে আৰু কেইটামান মুহূৰ্তৰ পিছতেই মহাকাশলৈ বুলি উৰা মাৰিব L-1 পইণ্টৰ দিশে উৰা মাৰিব আদিত্য L-1 সূৰ্যৰ দিশে গতি কৰিব আৰু কেইবাটাও অধ্যয়ন কৰিব আৰু এই পোনপটীয়া সম্প্ৰচাৰ আমি কৰিছোঁ ইছৰোৰ যি উৎক্ষেপণ কেন্দ্ৰ আছে তাৰ পৰা পোনপটীয়া আমি সম্প্ৰচাৰ কৰিছোঁ আৰু ইতিমধ্যে সকলো কাউণ্টডাউন আৰম্ভ হৈ গৈছে আমাৰ হাতত আৰু এটা ভিজুৱেলছ আছে সেইটো ভিজুৱেলছটো আমি দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত কিদৰে ইছৰোৰ বিজ্ঞানীসকল সাজু হৈছে আৰু সকলো পৰীক্ষা নিৰীক্ষা ইতিমধ্যে সমাপ্ত হৈ আছে যিদৰে তেওঁলোকে বিচাৰিছিলে সেইদৰে সকলো আগবাঢ়িছে বুলি এই মুহূৰ্তত কোৱা হৈছে আৰু এইখন ৰকেটে লৈ যাব মহাকাশৰ বুকুলৈ আদিত্য L-1 আৰু সূৰ্য আৰু পৃথিৱীৰ মাজত যি L-1 পইণ্ট আছে সেই L-1 পইণ্টত উপঙি থাকিব এইখন আদিত্য L-1 আৰু ইয়াৰ বাবে 125 দিনৰ সময়ৰ প্ৰয়োজন হ'ব পোনপটীয়া সম্প্ৰচাৰ আহি আছে আমি পুনৰবাৰ সেই পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাইছোঁ সম্পূৰ্ণৰূপে সাজু হৈছে পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই আছোঁ আপোনালোকক আৰু এই আদিত্য L-1 আচলতে কিদৰে পৰীক্ষা নিৰীক্ষা চলাব কি কৰিব মহাকাশৰ বুকুত সেয়া আমি আপোনালোকক দেখুৱাবলৈ এই মুহূৰ্তত চেষ্টা কৰিম সেয়া আমি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ আমি নিউজ ৰুমলৈ আহিবলৈ এই মুহূৰ্তত চেষ্টা কৰিছোঁ যে এই যানখনে এই আদিত্য L-1 আচলতে কিদৰে প্ৰথম কথা আদিত্য L-1 সূৰ্যক মহাকাশৰ পৰা অধ্যয়ন কৰা এটা আচলতে নিৰীক্ষণ কেন্দ্ৰ বুলি আমি ক'ব পাৰোঁ যে মহাকাশৰ পৰা সূৰ্যক অধ্যয়ন কৰা এটা নিৰীক্ষণ কেন্দ্ৰ হৈছে এই আদিত্য L-1 L-1 বিন্দু সূৰ্য আৰু পৃথিৱী সংযোগী কাল্পনিক ৰেখাত অৱস্থিত এটা বিশেষ স্থান সূৰ্য আৰু পৃথিৱীৰ মাজত এটা কাল্পনিক ৰেখা যদি আমি টানো তাত এটা বিশেষ বিন্দু আৰু সেই কাল্পনিক ৰেখাত অৱস্থিত এটা বিশেষ স্থানেই হৈছে এই L-1 এই স্থানটোক বৈজ্ঞানিক ভাষাত লাগৰাঞ্জ পইণ্ট বা L-1 বুলি আচলতে কোৱা হয় L-1 পইণ্টত মহাকৰ্ষণ আৰু মধ্যাকৰ্ষণ আৰু মহাকৰ্ষণ শক্তিৰ আকৰ্ষণ বিকৰ্ষণ সমান হয় এই পইণ্টটোত মধ্যাকৰ্ষণ শক্তি পৃথিৱীৰ আৰু অন্যান্য গ্ৰহ উপগ্ৰহৰ যিটো মহাকৰ্ষণ শক্তি থাকে তাৰ আকৰ্ষণ আৰু বিকৰ্ষণটো সমান হৈ পৰে যাৰ বাবে এই পইণ্টটো বাছি লোৱা হৈছে যাৰ বাবে নামমাত্ৰ ইন্ধন খৰচ কৰি এই L-1 পইণ্টত আমাৰ আদিত্য L-1 উপঙি থাকিব পাৰিব যাৰ বাবে এই পইণ্টটো আচলতে নিৰ্ধাৰণ কৰা হৈছে পৃথিৱী ঘূৰোতে মহাকাশ যানখনো সূৰ্যৰ পৃথিৱী একে ৰেখাত থাকিব এই L-1 পইণ্টত আচলতে সুবিধাটো কি পৃথিৱী যেতিয়া সূৰ্যৰ চাৰিওফালে ঘূৰিব মহাকাশ যানখনো সূৰ্য আৰু পৃথিৱীৰ একে ৰেখাত ঘূৰি থাকিব পাৰে যাৰ বাবে L-1 পইণ্টটো ইতিমধ্যে বাছনি কৰা হৈছে পৃথিৱী আৰু সূৰ্যৰ চাৰিওফালে আৰু 4টা লাগৰাঞ্জ পইণ্ট আছে L2 L3 L4 L5 কিন্তু L-1 পইণ্টটোৱে কিয় বাছি লোৱা হ'ল সেয়াও আমি আপোনালোকক ক'বলৈ চেষ্টা কৰিম L-1 পইণ্টৰ পৰা আচলতে অনবৰতে সূৰ্যক দেখা পোৱা যায় যিটো L-1 পইণ্ট সেই পইণ্টটোৰ পৰা প্ৰতি মুহূৰ্তক আচলতে সূৰ্যক দেখা পোৱা যায় সূৰ্যৰ গতিবিধি আচলতে নিৰীক্ষণ কৰিব পাৰি গতিকে নিৰবিচ্ছিন্নভাৱে অধ্যয়ন কৰাত সূৰ্যক সুবিধা হয় যাৰ বাবে L-1 পইণ্টটো এই মুহূৰ্তত বাছি লোৱা হৈছে সূৰ্য হৈছে পৃথিৱীৰ আটাইতকৈ ওচৰত থকা তৰা আটাইতকৈ ওচৰত থকা তৰাটোৱে হৈছে সূৰ্য বাকী তৰাবিলাক আচলতে বহু যোজন দূৰত আছে যাৰ বাবে আমি সেইবিলাক আচলতে ইমান ওচৰৰ পৰা নেদেখোঁ কিন্তু আটাইতকৈ ওচৰত থকা তৰাটোৱে হৈছে সূৰ্য সূৰ্যৰ বায়ুমণ্ডলৰ গভীৰতাত বিভিন্ন আজব ঘটনা প্ৰতি মুহূৰ্তত সংঘটিত হৈ থাকে প্ৰতি মুহূৰ্তত সূৰ্যৰ এটা বায়ুমণ্ডল থাকে তাত আজব ঘটনা প্ৰতি মুহূৰ্তত সংঘটিত হৈ থাকে মহাকাশৰ বতৰ অধ্যয়ন কৰিবলৈ সূৰ্যৰ অধ্যয়ন প্ৰয়োজন যিটো স্পেচ ৱেডাৰ বুলি কয় মহাকাশৰ বতৰ সেই বতৰ অধ্যয়ন কৰিবলৈ হ'লে সূৰ্যৰ গতিবিধি প্ৰতি মুহূৰ্তত অধ্যয়ন কৰিব লাগিব গৱেষণা কৰিব লাগিব যাৰ বাবে এই কাম ইতিমধ্যে কৰিছে
দুৰ্যোগৰ আগতীয়া অনুমান কৰি বিশ্ববাসীক সতৰ্ক কৰা এই মিছনৰ অন্যতম উদ্দেশ্য দুৰ্যোগৰ আগতীয়া অনুমান কৰি বিশ্ববাসীক সতৰ্কতা কৰা এই মিছনৰ অন্যতম উদ্দেশ্য সূৰ্যৰ কেন্দ্ৰত ফিউজন ঘটে প্ৰচুৰ শক্তি উৎপাদন হৈ থাকে প্ৰতি মুহূৰ্তত এইবিলাকৰ অধ্যয়ন কৰিবলৈ ভাৰতে এই আদিত্য L-1 প্ৰেৰণ কৰিছে সূৰ্যৰ কেন্দ্ৰৰ উষ্ণতা 15 নিযুত ডিগ্ৰী সেলসিয়াছ অনুমান কৰক সূৰ্যৰ যিটো কেন্দ্ৰ তাৰ উষ্ণতা 15 নিযুত ডিগ্ৰী সেলসিয়াছ কিন্তু সূৰ্যৰ সৌৰপৃষ্ঠৰ উষ্ণতা কিন্তু কমি আহে অবভিয়াছলি 5500 ডিগ্ৰী সেলসিয়াছ হয় কিন্তু আচৰিতভাৱে সৌৰপৃষ্ঠৰ ওপৰ ফালে যদি আপুনি আহি থাকে তেন্তে উষ্ণতা বাঢ়ি গৈ থাকে আৰু সেয়া 1 নিযুত ডিগ্ৰী সেলসিয়াছ হৈ যায় সৌৰপৃষ্ঠৰ ওপৰৰ এই অংশটোক আচলতে কৰোনা বুলি কোৱা হয় কিয় L-1 খন পঠিয়াইছে কি কৰিব L-1 এ সেই বিষয়টোলৈ আমি এই মুহূৰ্তত আহি আছো সৌৰপৃষ্ঠৰ ওপৰৰ অংশটোক কৰোনা বুলি কোৱা হয় কৰোনাৰ গৰম হোৱা পৰিঘটনাটোক কোৰোনেল হিটিং বুলি কোৱা হয় এই কোৰোনেল হিটিংৰ গৱেষণা কিয় প্ৰয়োজন সেও আমি ক'বলৈ আপোনালোকক আগবাঢ়িছো আমি জানো যে পূৰ্ণগ্ৰাস যেতিয়া সূৰ্যগ্ৰহণ হয় পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ সময়তে এই কৰোনা অঞ্চলটো আচলতে আমি প্ৰত্যক্ষ কৰোঁ যেটো কৰোনাৰ অঞ্চল তাৰ একটা পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ হোৱাৰ ঠিক সময়টোত আমি এই কৰোনা অঞ্চলটো আচলতে প্ৰত্যক্ষ কৰিব পাৰোঁ আন দিনত আমি সেই অঞ্চলটো প্ৰত্যক্ষ কৰিব নোৱাৰোঁ কিন্তু পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ এটা বিৰল প্ৰাকৃতিক পৰিঘটনা অনবৰত পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ হৈ নাথাকে গতিকে সেই কৰোনা অঞ্চলটোক পৰীক্ষা কৰিবলৈ আমাৰ সময়ৰ সুযোগৰ অভাৱ ঘটে গতিকে কৰোনাক অনবৰতে প্ৰত্যক্ষ কৰিবলৈ কৰোনাগ্ৰাফৰ সহায় লোৱা হয় কৰোনাগ্ৰাফ এটা আচলতে প্ৰযুক্তি যাৰ জৰিয়তে সূৰ্যৰ যিটো উজ্জ্বল অংশ সেই উজ্জ্বল অংশটোক ঢাকি দিয়া হয় কৃত্ৰিমভাৱে ঢাকি দিয়া হয় পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ হ'লে যিটো হয় সেইধৰণে ঢাকি দিয়া হয় যাৰ বাবে কৰোনা অঞ্চলটো দেখিবলৈ পোৱা যায় সৌৰপৃষ্ঠৰ প্ৰতি মুহূৰ্তত বিভিন্ন কাৰ্যকলাপ চলি থাকে যদিও সূৰ্যটো খুব শান্ত যেন লাগে দেখাত শান্ত কিন্তু কিমান শান্ত সূৰ্য নহয় সোলাৰ সাইকেল আহে সোলাৰ ফ্লেয়াৰ হয় কোৰোনেল মাছইজেন হয় এই তিনিটা পৰিঘটনাৰ বাবে আমাৰ পৃথিৱীত আমি জীয়াই আছো পৃথিৱীত আমি চলি থাকিব পাৰিছো এই অন্যতম কাৰ্যকলাপ এই কাৰ্যকলাপকেইটাৰ বিষয়ে আচলতে জনাটো খুব প্ৰয়োজন আজিলৈকে কোনো জানিবলৈ সক্ষম হোৱা নাই যাৰ বাবে সেই কাম কৰিবলৈ আগবাঢ়িছে সূৰ্যৰ বায়ুমণ্ডল প্লাজমাৰ দ্বাৰা গঠিত আমাৰ পৃথিৱীৰ দৰে বায়ু তাত আচলতে নাথাকে সূৰ্যৰ বায়ুমণ্ডল প্লাজমা হৈছে চুম্বক ক্ষেত্ৰ সংলগ্ন আধানযুক্ত কণিকাৰ কেতবোৰ সমষ্টি চুম্বক ক্ষেত্ৰবোৰ পাৰস্পৰিক ক্ৰিয়াৰ ফলতে সৌৰ কাৰ্যকলাপবিলাক আচলতে ঘটি থাকে চুম্বক ক্ষেত্ৰবিলাকৰ ইটোৱে সিটোৰ মাজত কিছুমান পাৰস্পৰিক প্ৰক্ৰিয়া চলে যাৰ বাবে এই কাৰ্যকলাপবোৰ সৌৰ পৃষ্ঠত ঘটি থাকে চুম্বক ক্ষেত্ৰবোৰৰ পৰা নিৰ্গিত প্ৰচুৰ শক্তিক সোলাৰ ফ্লেয়াৰ বোলে সোলাৰ ফ্লেয়াৰৰ অধ্যয়ন কৰিব যাব সোলাৰ ফ্লেয়াৰত ৰেডিঅ' তৰংগৰ পৰা গামা তৰংগলৈকে থাকে যিটো অতি প্ৰয়োজনীয় কোৰোনেল মাছইজেন হ'ল চুম্বকীয় ক্ষেত্ৰযুক্ত গেছৰ এটা বিশাল ভাণ্ডাৰ বা গেছৰ আমি বুদবুদ বুলি আপোনালোকক ক'ব পাৰোঁ এই সোলাৰ ফ্লেয়াৰ আৰু কোৰোনেল মাছইজেন পৃথিৱীত বিৰূপ প্ৰভাৱ পেলায় পৃথিৱীত যথেষ্ট প্ৰভাৱ পেলায় সোলাৰ ফ্লেয়াৰে ৰেডিঅ' তৰংগ ব্যাহত কৰে ৰেডিঅ' যিটো ব্লেক আউট বুলি কোৱা হয় বৈজ্ঞানিক ভাষাত সেই ব্লেক আউট কৰি দিয়ে ইতিমধ্যে বহুত এনে ঘটনা পৃথিৱীত হৈ গৈছে কোৰোনেল মাছইজেনৰ লগত অহা চুম্বকীয় ক্ষেত্ৰই ভূচুম্বকীয় ধুমুহাৰ সৃষ্টি কৰে পৃথিৱীত ভূচুম্বকীয় ধুমুহা আনিব পাৰে ভূচুম্বকীয় ধুমুহাই উপগ্ৰহ পৃথিৱীৰ বিদ্যুৎ শক্তি নেভিগেশ্যন বিমানৰ ইলেক্ট্ৰনিক সঁজুলি সকলো ব্যাহত কৰে স্পেচ ষ্টেচনত থকা মহাকাশচাৰীসকলৰ প্ৰাণৰ প্ৰতি ভাবুকি আনে এই চুম্বকীয় ক্ষেত্ৰই সোলাৰ ফ্লেয়াৰে পৃথিৱী আৰু মানৱ সৃষ্ট সঁজুলিবিলাক নষ্ট কৰে কিন্তু এই ক্ষতি কেনেকৈ কৰে সেয়া জানিবলৈ হ'লে মহাকাশৰ বতৰৰ অধ্যয়ন কৰাৰ প্ৰয়োজন আছে স্পেচ ৱেডাৰৰ নিৰীক্ষণ কৰিব লাগিব আধুনিক সভ্যতা আৰু মানৱ জীৱন ইলেক্ট্ৰনিক্স প্ৰযুক্তিৰ ওপৰত নিৰ্ভৰশীল কিন্তু চুম্বকীয় ক্ষেত্ৰই সেইবিলাক ব্যাহত কৰে এই সঁজুলিবোৰ মহাকাশ বতৰৰ দ্বাৰা অতি সহজে মহাকাশ বতৰ অৰ্থাৎ স্পেচ ৱেডাৰৰ দ্বাৰা অতি সহজে এইবিলাক প্ৰভাৱিত হৈ পৰে সোলাৰ ফ্লেয়াৰ আৰু কোৰোনেল মাছইজেন কেতিয়া পৃথিৱীত প্ৰভাৱ পেলায় যেতিয়া সেইবোৰ সূৰ্যপৃষ্ঠৰ পৰা পৃথিৱীত থকা দিশে সংঘটিত হয় অৰ্থাৎ একেটা লাইনত যেতিয়া সংঘটিত হয় L-1 পইণ্ট আমি বাছি লোৱাৰ প্ৰথম উদ্দেশ্য অন্যতম কাৰণ এইটো কাৰণ L-1 পইণ্টটো তাত আছে যি দিশৰ পৰা চুম্বকীয় ক্ষেত্ৰবিলাক আহে হানিকাৰক কণিকা আৰু চুম্বকীয় ক্ষেত্ৰবোৰ এই L-1 পইণ্ট পাৰ হৈ আচলতে পৃথিৱীৰ ফালে আহে যাৰ বাবে L-1 পইণ্টটো বাছি লোৱা হৈছে গতিকে মহাকাশ বতৰৰ বিষয়ে জানিবলৈ L-1 পইণ্টটো অতি গুৰুত্বপূৰ্ণ আৰু উৎকৃষ্ট পইণ্ট হিচাপে জনা যায় আদিত্য L-1 7টাকৈ প্লেলোড আছে সূৰ্যৰ ইনাৰ কৰোনা পৰীক্ষা কৰিবলৈ কৰোনাগ্ৰাফ যিটো VLC তাত সংলগ্ন কৰি দিয়া হৈছে ইনাৰ কৰোনাগ্ৰাফ আন এটা গুৰুত্বপূৰ্ণ প্লেলোড হৈছে SUIT যি সোলাৰ কাৰ্যকলাপবিলাক অনুসন্ধান চলাব SOLEXCS আৰু HEL1OS ৰঞ্জন ৰশ্মিৰ অধ্যয়ন কৰিব ASPX আৰু পাপাত প্লাজমাৰ অধ্যয়ন কৰিব যিটো সৌৰপৃষ্ঠৰ
পৃথিৱী দিশে অহা চুম্বকীয় ক্ষেত্ৰ অধ্যয়ন কৰিব সপ্তমটো পেলোডে অৰ্থাৎ এইকেইটা অধ্যয়নৰ বাবে গৈছে আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰলৈ আপোনালোকক লৈ গৈছোঁ পোনপটীয়া সম্প্ৰচাৰৰ দিশে আমি লৈ গৈছোঁ এই পোনপটীয়া সম্প্ৰচাৰ আমি আপোনালোকক দেখুৱাইছোঁ কি গৱেষণা কৰিব ইতিমধ্যে আমি আপোনালোকক ক'লোঁ আৰু সহযোগী দীপান্বিতা আছে আমি এই মুহূৰ্তত দেখুৱাই আছোঁ শ্ৰী হৰিকোটাৰ সতীশ ধাৱন মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা এই মুহূৰ্তত উৎক্ষেপণ কৰা হ'ব যিহেতু আদিত্য L-1 আৰু কেনেধৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে সেই দৃশ্য আমি দেখুৱাই আছোঁ আৰু এনেধৰণে সকলো বৈজ্ঞানিক বৰ্তমান সময়ত ব্যস্ত হৈ পৰিছে সূৰ্যমুখী যি অভিযান ইছৰোৰ সেই ইছৰোৰ অভিযান আদিত্য L-1 চাবলৈ উৎক্ষেপণ কৰা দৃশ্য চাবলৈ হাজাৰ হাজাৰ লোক সমবেত হোৱা দেখিবলৈ পোৱা গৈছে আমি দৃশ্য দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ সূৰ্যৰ ৰহস্য যিহেতু ভেদ কৰিবলৈ সাজু হৈছে আদিত্য L-1 আৰু আদিত্য L-1 উৎক্ষেপণ কৰাৰ সেই দৃশ্য চাবলৈ চাওক কিমান হাজাৰ হাজাৰ লোক উপস্থিত হৈছে আৰু এয়া আমি দেখুৱাই আছোঁ এয়া আদিত্য L-1 কিছু মুহূৰ্তৰ পিছতে কিছু ক্ষণৰ পিছতে উৎক্ষেপণ কৰা হ'ব সূৰ্যলৈ বুলি এই আদিত্য L-1 মাত্ৰ কেইটামান মুহূৰ্ত আৰু কেইটামান মুহূৰ্তৰ পিছতে PSLV C-57 ৰকেটৰ দ্বাৰা উৰা মাৰিব আদিত্য L-1 আদিত্য L-1ৰ সফলতাৰ কামনাৰে ইতিমধ্যে বিজ্ঞানীসকলে পূজা অৰ্চনা কৰিছিল আৰু এই মুহূৰ্তত কাৰিকৰী দিশৰ পৰাও তেওঁলোকে প্ৰস্তুতি সম্পূৰ্ণ কৰি বৰ্তমান সময়ত উৎক্ষেপণৰ বাবে সাজু হৈছে কাউণ্টডাউন আৰম্ভ হৈছে মাত্ৰ কেইটামান মুহূৰ্ত पृथ्वी से लगभग 15 लाख किलोमीटर दूर है इस तरह L-1 पर रखे गए उपग्रह को सूर्य को बिना किसी आच्छादन या ग्रहण सेकेंड हे बाकी আছে আজি দিনৰ 11:50 উৎক্ষেপণ হ'ব আদিত্য L-1 PSLV C-57 ৰকেটৰ দ্বাৰা উৰা মাৰিব আদিত্য L-1 আৰু বৰ্তমান সময়ত শ্ৰী হৰিকোটাৰ সতীশ ধাৱন মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা আমি লাইভ দেখুৱাই আছোঁ তেওঁলোক বৈজ্ঞানিকসকল কেনেধৰণে ব্যস্ত হৈ আছে এই উৎক্ষেপণৰ বাবে কিয়নো প্ৰথমটো সূৰ্যমুখী অভিযান ইছৰোৰ তৰফৰ পৰা আৰু L-1ত সফ্ট লেণ্ডিং কৰিবৰ বাবে সাজু হৈছে আদিত্য L-1 আৰু আদিত্য L-1ৰ সফলতাৰ কামনাৰে বিজ্ঞানীসকলে পূজা অৰ্চনা কৰাও দেখিবলৈ পোৱা গৈছিল পৃথিৱীৰ পৰা 15 লাখ কিলোমিটাৰ দূৰত্বত আছে L-1 বিন্দু আৰু L-1 অৰ্থাৎ লেগ্ৰেঞ্জ বিন্দুলৈ যাত্ৰা কৰিব এই আদিত্য L-1 মাত্ৰ কেইটামান ক্ষণৰ পিছতে যাত্ৰা কৰা হ'ব বা উৎক্ষেপণ কৰা হ'ব এই আদিত্য L-1 সূৰ্য আৰু পৃথিৱীৰ মাধ্যাকৰ্ষণৰ মাজৰ অংশ এই L-1 অৰ্থাৎ লেগ্ৰেঞ্জ বিন্দু আছে পৃথিৱীৰ পৰা প্ৰায় 15 লাখ কিলোমিটাৰ দূৰত্বৰ আৰু এই দূৰত্বৰ পৰা আদিত্য L-1 অধ্যয়ন কৰিব সূৰ্যৰ তাপমান ক্ৰমস্ফেয়াৰ সূৰ্যৰ গতিবিধি সূৰ্যৰ ৰশ্মিৰ গতিবিধি আৰু সৌৰজগতৰ গতিবিধি আমি এই মুহূৰ্তত দেখুৱাই আছোঁ ইছৰোৰ কাৰ্যালয়ৰ পৰা আচলতে সতীশ ধাৱন মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা তেওঁলোকে লাইভ সম্প্ৰচাৰ কৰি আছে সেই দৃশ্য আমি এই মুহূৰ্তত দেখুৱাই আছোঁ and how it impacts the heliosphere. The sun, which is the center of our solar system and has always fascinated humans, is a ball of hot gases formed by the nuclear fusion process. The visible outer surface of the sun is known as the photosphere, followed by the chromosphere and then the corona. After initially dropping through the chromosphere, the sun's temperature abruptly rises in the corona, reaching extremely high values of 1 to 3 million Kelvin. The Aditya L-1 mission has 7 scientific payloads to conduct a comprehensive study of the sun. The Visible Emission Line Coronagraph, VELC, investigates the solar corona and the dynamics of coronal mass ejections. The Solar Ultraviolet Imaging Telescope, SOOT payload, scans the solar disk in near ultraviolet light and detects fluctuations in solar irradiance. The Aditya Solar Wind Particle Experiment, ASPECS, and Plasma Analyzer Package for Aditya PAPA payloads investigate the solar wind and energetic ions, as well as their energy distributions. The Solar Low Energy X-ray Spectrometer, Solexis, and the High Energy L-1 Orbiting X-ray Spectrometer, Helios, analyze X-ray flares from the sun over a wide energy range.
The magnetometer payload is designed to measure the interplanetary magnetic field at the L1 point. Aditya L-1 is equipped to take insight of আচলতে কি কাম কৰিব কেনেকৈ কাম কৰিব কেনেকৈ গৱেষণা কৰিব আৰু বিশ্ববাসী সমগ্ৰ বিশ্বই আজি পৃথিৱীৰ সমগ্ৰ বিশ্বই আজি ভাৰতৰ ফালে চাই আছে কাৰণ সূৰ্য অভিমুখে যাব ভাৰত সূৰ্য অভিমুখে এয়া হৈছে L1 পইণ্ট সূৰ্য আৰু পৃথিৱীৰ মাজত আছে এটা কাল্পনিক সৰল ৰেখাত আছে L1 পইণ্ট আৰু সেই L1 পইণ্টতেই এই পইণ্টটো কিয় বাছি লোৱা হৈছে সেই সম্পৰ্কে বৰ্ণনা কৰা হৈছে আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাম শ্ৰীহৰিকোটাৰ পৰা আৰু কেইটামান মুহূৰ্ত ইতিহাস ৰচিবলৈ গৈ আছে ভাৰতবৰ্ষ এনে দিন হয়তো সদায় নাহে মাত্ৰ কেইটামান দিনৰ পূৰ্বে আমি চন্দ্ৰপৃষ্ঠত নামিছিলোঁ আৰু আজি আমাৰ লক্ষ্য হৈ পৰিছে সূৰ্য ভাৰতৰ বিজ্ঞান ক'ৰ পৰা গৈ ক'ত পালেগৈ সেয়া কল্পনা অতীত যি কাম বিশ্বৰ বহু দেশে কৰিব পৰা নাই আন এটা কাম কৰিবলৈ গৈ আছে ভাৰতবৰ্ষ যি সূৰ্যৰ কথা কল্পনাও কৰিব নোৱাৰে আন বহু দেশে সেই সূৰ্যক অধ্যয়ন কৰিবলৈ সূৰ্যৰ দিশে ভাৰতৰ ৰকেট উৰা মাৰিব ভাৰতৰ প্ৰযুক্তিবিদ্যা ভাৰতৰ বিজ্ঞান কিমান ইতিহাস ৰচিছে সেয়া আজি এই ঘটনাই প্ৰমাণ কৰিব সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছে যে এই উৎক্ষেপণ সফল হওক এই উৎক্ষেপণ যাতে সফল হওক বিভিন্ন লোক আহিছে আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাই আছোঁ কাউণ্টডাউন আৰম্ভ হৈ গৈছে মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই সূৰ্যৰ দিশে উৰা মাৰিব এইখন বিশেষ ৰকেটে আমি আপোনালোকক এয়া পোনপটীয়া সম্প্ৰচাৰ শ্ৰীহৰিকোটাৰ পৰা দেখুৱাই আছোঁ সমগ্ৰ বিশ্ব খতবাক কৰি ইতিহাস ৰচিবলৈ সাজু হৈছে ভাৰত কেইটামান মুহূৰ্তৰ পাছতে আদিত্য L1 উৰিবলৈ সাজু হৈছে আৰু এইদৰে বিজ্ঞানীসকলো সাজু হৈছে মাত্ৰ কেইটামান মুহূৰ্ত আপোনালোকেও শুভেচ্ছা জ্ঞাপন কৰিব পাৰে আমাৰ কমেণ্ট বক্সত আপোনালোকেও শুভেচ্ছা জ্ঞাপন কৰক ঈশ্বৰ বিজ্ঞানীসকললৈ তেওঁলোকৰ যি কষ্ট সাধনা সেয়া যাতে সফল হয় মাত্ৰ কেইটামান মুহূৰ্ত আদিত্য L1 যাত্ৰা কৰিব কেইটামান মুহূৰ্তৰ পাছতে সূৰ্যৰ গৱেষণাৰ বাবে আদিত্য L1ৰ 4-মহীয়া যাত্ৰা till automatic launch sequence have been completed satisfactorily based on the clearance obtained from launch vehicle spacecraft range and distract network stations and prevailing favorable weather conditions mission director hereby authorizes to initiate launch operation sequence for the launch of PSLV C-57 Aditya L-1 mission at 11:50 hours IST today, that is 2nd September 2023. All stations to note, Mission Director has given authorization for the launch of PSLV C-57 Aditya L-1 mission. SDS servers activated. MC अभी confirms आपने data देखा from SHAR-1 and इस मिशन SHAR-2. के मिशन डायरेक्टर श्री SR बीजू ने इस मिशन का hereby authorizes to initiate automatic launch sequence for the launch of PSLV C-57 Aditya L-1 mission. Automatic launch sequence initiated for PSLV C-57 Aditya L-1 mission. The automatic launch sequence, the initiation has been announced, and hereafter a very critical capsule of performance validation for the launch vehicle systems will be carried out, and very close to the launch time, control will be passed on to the onboard computers. ऑटोमेटिक लॉन्च सीक्वेंस चालू हो चुका है ALS शुरू होने के पश्चात रॉकेट स्वचालित होकर सर्वप्रथम T-0.3 सेकेंड्स पर RCT का प्रज्वलन शुरू करेगा और T0 पर कोर बूस्टर S139 का प्रज्वलन शुरू होगा लेकिन इस दौरान वह स्वचालित तरीके से सभी जांच जारी रखे हुए हैं PS2 control system, rudder chain actuation in progress. On your TV screens, Honorable Minister of State for Science and Technology and Prime Minister's Office, Dr. Jitendra Singh.
This mission is the 91st launch mission of ISRO and 59th of workhorse PSLV. As mentioned earlier, PSLV's XL version with 6 strap-on motors alongside the core S139 motor is being used for the present mission. This is the 25th time PSLV XL is getting ready for launch. So far in the year 2023, ISRO has launched SSLV's maiden successful mission, 2 commercial missions of PSLV, 1 mission of GSLV carrying the first among the second generation of navigation satellites, 1 commercial mission of LVM-3 and another mission of LVM-3 again carrying the prestigious Chandrayaan. ইতিহাস ৰচিব পুনৰ ইতিহাস ৰচিবলৈ সাজু হৈছে ভাৰতৰ বিজ্ঞানীসকল সূৰ্যৰ গৱেষণাৰ বাবে সাজু হৈছে আদিত্য L-1 শ্ৰীহৰিকোটাৰ পৰা 11:50 উৎক্ষেপণ কৰা হ'ব আদিত্য L-1ক আপোনালোকে কমেন্ট যোগে আমাৰ কমেন্ট বক্সত আপোনালোকে কমেন্ট কৰিব পাৰে আমি কমেন্ট হ'ব যিসকলে শুভকামনা জনাইছে শুভেচ্ছা জ্ঞাপন কৰক আৰু শুভেচ্ছা কোনে কোনে শুভেচ্ছা জ্ঞাপন কৰিছে আমি পঢ়ি শুনাবলৈ চেষ্টা কৰিম সুমকি কাশ্যপে কৈছে কংগ্ৰেচুলেশ্যন তাহেৰ তালুকদাৰে কৈছে কংগ্ৰেচুলেশ্যনছ বহু লোকে আসলতে আমাক কমেন্ট কৰি আছে শুভেচ্ছা জ্ঞাপন কৰি আছে আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰিব পাৰে আমাৰ কমেন্ট বক্সত আৰু ঈশ্বৰ বিজ্ঞানীসকলক শুভেচ্ছা জ্ঞাপন কৰিছে ভাস্কৰ দাসে কংগ্ৰেচুলেশ্যন কবিতা কোঁৱৰে কৰিছে নীলকমল ৰয়ে কৰিছে দেৱজিৎ গোস্বামীয়ে কৰিছে অনুপ বৰিয়ে কৰিছে মমিনুৰ ইছলামে কৰিছে পুলকে কৰিছে আনোৱাৰ হুছেইনে কৰিছে বহু কমেন্ট আহিছে এই সকলো শুভেচ্ছা ঈশ্বৰৰ বিজ্ঞানীসকলৰ বাবে তেওঁলোকৰ যি কষ্ট সাধনা এই সাধনা যাতে সফল হয় তাৰ বাবে বহু কমেন্ট কৰিছে বহু শুভেচ্ছা আহিছে নাৰায়ণ খনিকৰে কৰিছে ভাৰতী ৰাজখোৱাই কৰিছে মাহি হুছেইনে কৰিছে প্ৰণীতা বলে কৰিছে স্বপ্না ডেকাই কৰিছে ৰাজীৱ ধুনু গগৈয়ে কৰিছে ৰিংকু ৰয়ে কৰিছে মাজত মাত্ৰ কেইটামান মুহূৰ্তৰ তাৰ পাছতে উৎক্ষেপণ কৰা হ'ব আদিত্য L-1 সূৰ্যৰ ৰহস্য ভেদ কৰিবলৈ সাজু হৈছে আদিত্য L-1 ঐতিহাসিক ক্ষণৰ বাবে সাক্ষী হৈ ৰব সমগ্ৰ দেশবাসী ঋতুপৰ্ণ বৰুৱাই কৰিছে আসাৰুদ্দিন আহমেদে কৈছে বেষ্ট অফ লাক ইছৰো টিম চাও কিৰণ গগৈয়ে কৈছে কংগ্ৰেচুলেশ্যন ইছৰো জ্যোতিষ শইকীয়াই কৈছে কংগ্ৰেচুলেশ্যন মমিনুৰ ইছলামে শুভেচ্ছা দিছে বাবু বনিয়াই শুভেচ্ছা দিছে আহমদে শুভেচ্ছা দিছে সুমন নাগে শুভেচ্ছা দিছে উত্তম ৰায়ে শুভেচ্ছা দিছে কংকন বৰাই শুভেচ্ছা দিছে ঋতুৰাজ তামুলীয়ে দিছে অজয় চৌধুৰীয়ে দিছে বহু লোকে আমাক কমেন্ট কৰি শুভেচ্ছা জ্ঞাপন কৰিছে ঈশ্বৰ বিজ্ঞানীসকললৈ মাজত মাত্ৰ কেইটামান মুহূৰ্ত আৰু তাৰ পাছতে মহাকাশলৈ ৰাওনা হ'ব সূৰ্য অভিমুখে ৰাওনা হ'ব আদিত্য L-1 শ্ৰী হৰিকোটাৰ আৰু শ্ৰী হৰিকোটাৰ পৰা 11:50 উৎক্ষেপণ কৰা হ'ব এইদৰে বিজ্ঞানীসকলে অধীৰ আগ্ৰহেৰে বাট চাই আছে সেই ক্ষণটোলৈ আপোনালোকে কমেন্ট যোগে শুভেচ্ছা জ্ঞাপন কৰক ঈশ্বৰৰ বিজ্ঞানীসকলক তেওঁলোকৰ যি কষ্ট তেওঁলোকৰ যি সাধনা আজি বহু বছৰৰ পৰা তেওঁলোকে এই সূৰ্য অভিযানৰ বাবে কষ্ট কৰি আছে আৰু আজি সেই মুহূৰ্তটো আহি পৰিছে সেই দিনটো আহি পৰিছে খালিদ সাইফুল্লাহ কংগ্ৰেচুলেশ্যন কৈছে পৱন চেত্ৰীয়ে কংগ্ৰেচুলেশ্যন দিছে শশাংকৰে বেষ্ট অফ লাক বুলি কৈছে ইফতাৰ হুছেইনে কমেন্ট কৰিছে The second stage মুহাদ আলমে PS2 কমেন্ট কৰিছে আজাদ কালামে শুভেচ্ছা জ্ঞাপন কৰিছে মনোজ খনিকৰে শুভেচ্ছা জ্ঞাপন কৰিছে সৌম্য আহমেদে শুভেচ্ছা জ্ঞাপন কৰিছে উত্তম চৌহানে শুভেচ্ছা জ্ঞাপন কৰিছে ৰূপম বৰাই কৰিছে আৰু অপূৰ্ব নাথে কৰিছে শাহ আলম চৌধুৰীয়ে কৰিছে আলাল ৰহমানে কৰিছে fairing is separated ভাৰতৰ as the launch vehicle আজি attains ডাঙৰ দিন কিয়নো আজিৰ এই দিনটোতে সূৰ্যৰ These events are taking place in the operational regime of the second stage, which lasts for 153 seconds. PS2 was separated 262.4 seconds into the flight at an altitude of 130 kilometers, while the relative velocity is 4.9 kilometers per second.
The third stage, PS3, ignites about a second later and burns 418 seconds, during which time it adds 12 kilometers to the altitude and enhances relative velocity tremendously from 4.9 kilometers per second to 7.3 kilometers per second. There is a coast phase of 200 seconds that follow PS3 burnout, during which there is no thrust being developed, but the rocket continues to be steered. At 581 seconds into the flight, the PS3 separates, and the last and the fourth stage of the rocket, together with the Aditya L-1 spacecraft, coasts for a long time thereafter. Till 1396 seconds into flight, the tracking stations at Shar, Port Blair, Brunei and back will be acquiring the real-time performance data of the flight. But thereafter there is no visibility period of around 1600 seconds or 27 minutes. The fourth stage burns twice, first time for a duration of 30 seconds and second time for a duration of 472 seconds. The first burn takes place in no visibility zone, and the second burn is tracked by a shipborne terminal placed in Pacific Ocean. About 200 seconds after the completion of second burn of PS4, the injection conditions for the separation of Aditya L-1 are expected to be achieved. An altitude of 648.7 kilometers and a relative velocity of 8.9 kilometers per second, which translates into an orbit of 235 by 19,500 kilometers. The injection event of Aditya L-1 will be confirmed by tracking station at Kourou. From the initial placement in low Earth orbit, Aditya L-1 will undergo a series of earthbound orbit raising, and eventually it will exit Earth's sphere of influence to reach Lagrange's point L1 in a journey spanning over 4 months. There it will be placed in a halo orbit around L1. This is how India's first observatory class space-based solar mission will take shape. Vehicle is in internal battery power. अब हम उड़ान से 6 मिनट की दूरी पर हैं। ALS जारी है। উৎক্ষেপণ কৰা হ'ব আদিত্য L-1। আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰিব পাৰিব আমাৰ কমেন্ট বক্সত। আমি কমেন্ট হ'ব পৰিবলৈ চেষ্টা কৰিম। ঈশ্বৰ বিজ্ঞানীসকলৰ যি কষ্ট সাধনা হে সাধনাই যাতে সফল হয় তাৰ বাবে আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰক। এই ক্ষণ আপুনি মিছ নকৰিব। DY365 ৰ দৰ্শকসকলে DY365 ৰ ফেচবুক পেজৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখিবলৈ পাব। নাৰায়ণ খনিকৰে শুভেচ্ছা জ্ঞাপন কৰিছে। নিৰঞ্জন কলিতাই বেষ্ট অফ লাক বুলি কৈছে। গোবিন্দ তালুকদাৰে শুভেচ্ছা জ্ঞাপন কৰিছে। পাপু কলিতাই শুভেচ্ছা জ্ঞাপন কৰিছে। চন্দন শৰ্মাই শুভেচ্ছা জ্ঞাপন কৰিছে। তৃষ্ণা বৰাই শুভেচ্ছা জ্ঞাপন কৰিছে। অমৰেন্দ্ৰ মহন্তই শুভেচ্ছা জ্ঞাপন কৰিছে। বহু লোকে আমাক শুভেচ্ছা জ্ঞাপন কৰিছে। ৰত্নে বসুমতাৰীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। জয়নাল আবেদিনে শুভেচ্ছা জ্ঞাপন কৰিছে। জ্যোতিষ শইকীয়াই শুভেচ্ছা জ্ঞাপন কৰিছে। ৰাজগুৰু মিনি থিয়েটাৰে শুভেচ্ছা জ্ঞাপন কৰিছে। লুইট প্ৰতিম বৰাই শুভেচ্ছা জ্ঞাপন কৰিছে। ভাস্কৰ বৰাই শুভেচ্ছা জ্ঞাপন কৰিছে। মছাব আলীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। দেৱৰাজ চক্ৰৱৰ্তীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। ৰাজীৱ চন্দাই শুভেচ্ছা জ্ঞাপন কৰিছে। লোকেন্দ্ৰ তুহুৰী সোণোৱালে শুভেচ্ছা জ্ঞাপন কৰিছে। মহৰুদ্দিনে শুভেচ্ছা জ্ঞাপন কৰিছে। তাপস চৰকাৰে শুভেচ্ছা জ্ঞাপন কৰিছে। কুঁৱৰ দিব্যাংশু নাথে শুভেচ্ছা জ্ঞাপন কৰিছে। বিতুপন বৰকাকতীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। পুলক ভূঞাই শুভেচ্ছা জ্ঞাপন কৰিছে। নৱজিৎ দাসে শুভেচ্ছা জ্ঞাপন কৰিছে। সদানন্দ মাইনা শইকীয়াই শুভেচ্ছা জ্ঞাপন কৰিছে। আৰু ৰবি বাহাদুৰ থাপাই শুভেচ্ছা জ্ঞাপন কৰিছে। ৰশ্মি শৰ্মাই শুভেচ্ছা জ্ঞাপন কৰিছে। ৰাজ ডেকাই শুভেচ্ছা জ্ঞাপন কৰিছে। কমল শইকীয়াই শুভেচ্ছা জ্ঞাপন কৰিছে। দীপাংকৰ ভৰালীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। সৌৰভ গয়াৰীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। হিমাংশু শইকীয়াই শুভেচ্ছা জ্ঞাপন কৰিছে। অৰূপ দিহিঙীয়াই শুভেচ্ছা জ্ঞাপন কৰিছে। সুমন নাগে শুভেচ্ছা জ্ঞাপন কৰিছে। দীপ কৰে শুভেচ্ছা জ্ঞাপন কৰিছে। কৃষ্ণা ৰাজবংশীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। জিন্তু কলিতাই শুভেচ্ছা জ্ঞাপন কৰিছে। সাদেক আহমেদে শুভেচ্ছা জ্ঞাপন কৰিছে। দেৱজিৎ ডেকাই শুভেচ্ছা জ্ঞাপন কৰিছে। আপোনালোকৰ এই শুভেচ্ছা প্ৰতিটো শুভেচ্ছাই আচলতে এই মুহূৰ্তত ঈশ্বৰ বিজ্ঞানীসকলৰ বাবে বহুত ডাঙৰ আশীৰ্বাদ বুলি ক'ব লাগিব। অভিনৱ হাজৰিকাই শুভেচ্ছা জ্ঞাপন কৰিছে। উদ্ধৱ নাথে শুভেচ্ছা জ্ঞাপন কৰিছে। আমিনুল হকে শুভেচ্ছা জ্ঞাপন কৰিছে। সমাজজ্যোতি ঠেঙালে শুভেচ্ছা জ্ঞাপন কৰিছে। সিৰাজ বৰগোহাঁই শুভেচ্ছা জ্ঞাপন কৰিছে। সাদিকুল ইছলামে শুভেচ্ছা জ্ঞাপন কৰিছে। মবিদুল হকে শুভেচ্ছা জ্ঞাপন কৰিছে। ৰাজ ডেকাই শুভেচ্ছা জ্ঞাপন কৰিছে। জিন্তু কলিতাই শুভেচ্ছা জ্ঞাপন কৰিছে।
फिर करीब 1600 सेकेंड की कोस्टिंग फेज जारी रहेगी। तत्पश्चात फिर से Onboard computers in flight PS4 mode. को प्रज्वलित कर 472 सेकेंड तक प्रणोद उत्पन्न किया जाएगा और फिर शांत हो जाएगा। आदित्य L1 के कक्षा की स्थिति प्राप्त होते ही उसे निर्दिष्ट कक्षा में अंतक्षेपित किया जाएगा। इस तरह पूरे मिशन में लगभग 3800 सेकेंड का समय लगेगा। T-3 minutes and counting. यह PSLV C57 का प्रमोचन यान ट्रैकिंग के संदर्भ में भी काफी जटिल है। উৎক্ষেপণ হ'ব বিশ্ববাসীৰ সেই অধীৰ আগ্ৰহেৰে বাট চাই আছে। মাত্ৰ 3 মিনিট সময় আৰু কাউণ্টডাউন আৰম্ভ হৈছে। মাজত মাত্ৰ 3 মিনিট সময় আৰু 3 মিনিট সময়ৰ পাছতে উৎক্ষেপণ কৰা হ'ব আদিত্য L1। আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰক। PS4 बर्न 1 और बर्न 2 की जानकारी उपलब्ध कराएगा। इसके बाद PS4 शट ऑफ और आदित्य L1 के अंतक्षेपण की पुष्टि कुरु फ्रेंच गयाना स्थित ग्राउंड তাপস চৰকাৰে শুভেচ্ছা জ্ঞাপন কৰিছে। মাজত মাত্ৰ কেইটামান মুহূৰ্ত আৰু তাৰ পাছতেই উৎক্ষেপণ কৰা হ'ব আদিত্য L1 আৰু এই প্ৰাক মুহূৰ্তত আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰক। ঈশ্বৰৰ বিজ্ঞানীসকলৰ যি কষ্ট সাধনা সেই সাধনাই যাতে সফল লাভ কৰে। ভাৰ্গৱ দত্তই শুভেচ্ছা জ্ঞাপন কৰিছে, হিতেশ কুৰ্মীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে, আৰিফ চৌধুৰীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে, নিৰঞ্জন কলিতাই শুভেচ্ছা জ্ঞাপন কৰিছে। यह PSLV की 59वीं उड़ान होगी और इस PSLV एक्सेल संस्करण में यह 25वीं उड़ान है। इसरो के वर्क हॉर्स कहे जाने वाले इस रॉकेट कई ऐतिहासिक मिशन को सफलतापूर्वक संपन्न किया है, जिसमें चंद्रयान 1 और मार्स ऑर्बिटर আপুনিও मिशन। সাক্ষী হৈ ৰওক। পোনপটীয়া সম্প্ৰচাৰ চাব পাৰিব আমাৰ DY365 ফেচবুক লাইভত। আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰক। জোনালী শৰ্মাই কৈছে কংগ্ৰেচুলেশ্যন। সুৰজ উপাধ্যায়ে শুভেচ্ছা জ্ঞাপন কৰিছে। ভাৰতৰ বাবে এক ডাঙৰ খবৰ। মাজত মাত্ৰ 2 মিনিট সময় আৰু এই 2 মিনিট সময়তে পাছতে কোটি কোটি জনতাৰ যি আশা সেই আশা সফল হ'ব। 50 সেকেন্ড 58 57 56 Minus 55 seconds. 55 All stops are armed. Minus 50 seconds. All sequences armed. तो हमारे साथ बने रहिए। अब 40 सेकंड पर Minus 40 seconds. प्रमोचन किया जाएगा। HPP open. Minus 35 seconds. Minus 30 seconds. Real-time programs activated. Minus 25 seconds. PS2 VSPP open. 23 Minus 20 seconds. PS on ignition RMS arm. কাউন্টডাউন চাওক Minus আপোনালোকে। 15 seconds. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 0. এয়া দেখিলে Plus 5 seconds. Lift off normal. P1 tracking. P3 tracking. Plus 10 Magnificent seconds. liftoff of PSLV C57 with Aditya L1 on board. Plus 15 seconds. PSLV C57 का सफल उत्थापन और इसके साथ 20 seconds. प्रथम भारतीय सौर अंतरिक्ष यान निकल चुका है सूर्य के तेज से विज्ञान को प्रकाश करने। ভাৰতবাসীৰ Strap on ignited. শুভেচ্ছা আৰু বহু ঈশ্বৰ বিজ্ঞানীৰ যি কষ্ট সাধনাৰ ফল এয়া। आप देख रहे हैं PSLV C57। प्रथम चरण पूरी तरह सामान्य। The rocket flying forth, following nominal trajectory and developing nominal thrust. The bright fumes against a clear midday sky. A rocket launch is more than just a sight to behold. The roaring sound and the vibrations that we can feel here. Adding to this, the thrill are just amazing. Ground-lit and air-lit strap-ons operating together with the first stage S139. Ground lit strap on separated. जैसा कि निर्धारित है
ग्राउंड लेड स्ट्रैप ऑन को सेपरेट कर दिया गया है और प्रथम चरण का निष्पादन सामान्य है। इस घटनाक्रम में अगला एयर लेड स्ट्रैप ऑन को यान से पृथक कर दिया जाएगा। Air lead strap on separated. जी हाँ, इसकी भी पुष्टि हो गई है। स्ट्रैप ऑन को सफलतापूर्वक पृथक कर दिया गया है। We are 100 seconds past the launch time. The ground lead and air lead strap-ons have been separated. S139 motor still thrusting. S139 110 सेकंड के प्रज्वलन काल के पश्चात उसे भी पृथक कर दिया गया है। +2 minutes. द्वितीय चरण जो कि तरल नोदक पर आधारित चरण है, इसका प्रज्वलन शुरू हो चुका है और वर्तमान में प्रणोद उत्पन्न कर रहा है। Performance normal. The launch vehicle is at an altitude of 73 kilometers. First stage has been separated. Second stage has begun its operation and the closed loop guidance has been initiated. According to the announcement by Range Operations Director, PS2 is developing nominal thrust. PS2 41 टन के तरल नोदक पर आधारित चरण है। इसमें विकास इंजन द्वारा 800 किलो न्यूटन का प्रणोद उत्पन्न होता है और इसका प्रज्वलन काल लगभग 150 सेकंड का होगा। Shar and Port Blair tracking stations presently acquiring signals. Flight path closely matching the prediction. +3 minutes. वर्तमान में यान क्लोज लूप गाइडेंस के अंतर्गत है। Second stage performance normal. यान की ऊंचाई 106 किलोमीटर तथा सापेक्ष गति 3 किलोमीटर प्रति सेकंड। The velocity সূৰ্য অভিমুখে গৈ আছে PSLV C57 ৰকেট। এয়া ভাৰতৰ বাবে এক খুব গৌৰৱৰ দিন, ঐতিহাসিক দিন। এয়া আগবাঢ়ি গৈছে ৰকেট PSLV C57 সূৰ্যৰ দিশে আগবাঢ়িছে PSLV C57। আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰক PSLV C57 আদিত্য এলনৰ যি যাত্ৰা, সেই যাত্ৰা যাতে শুভ হওক। আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰক। যেই যাত্ৰা যাতে সফল হয় তাৰ বাবে আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰক। ৰাজীৱ শইকীয়াই কৈছে বেষ্ট অফ লাক। হিমাক্ষী ধীৰাজ ডেকাই কৈছে বেষ্ট অফ কংগ্ৰেচুলেশ্যন। সৰ্বানন্দ বৰুৱাই কৈছে কংগ্ৰেচুলেশ্যন। মুকুট ডেকাই কৈছে কংগ্ৰেচুলেশ্যন। আপোনালোক বহু লোকে আমাক কমেণ্ট কৰিছে। अपने अनुमानित पथ की ओर बढ़ रहा है। Second stage separated. Third stage ignited. द्वितीय चरण को भी सफलतापूर्वक यान से पृथक कर दिया गया है उसके प्रज्वलन काल समाप्त होने पर। और तृतीय चरण जो कि ठोस नोदक पर आधारित चरण है, इसका प्रज्वलन शुरू हो चुका है। We are close to 5 minutes past the launch time. Presently, the third stage of PSLV is operational, developing nominal thrust. +5 minutes. तृतीय चरण में 7.6 टन के ठोस नोदक का प्रयोग होता है और इसका प्रज्वलन काल 117.7 सेकंड का होगा। इस दौरान यह 240 किलो न्यूटन का प्रणोद उत्पन्न करेगा। वर्तमान में यान की ऊंचाई 134 किलोमीटर तथा सापेक्ष गति 5.96 किलोमीटर प्रति सेकंड। जैसा कि हम जानते हैं PSLV सबसे विश्वसनीय रॉकेट रहा है इसरो का। वैसा ही प्रदर्शन करता हुआ एक और मिशन PSLV C57 का শুভেচ্ছা জ্ঞাপন কৰিছে। সুমি দেৱীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। ধৰিত্ৰী সোণোৱালে শুভেচ্ছা জ্ঞাপন কৰিছে। অৰূপজ্যোতি নেওগে শুভেচ্ছা জ্ঞাপন কৰিছে। ৰেজাউল হকে শুভেচ্ছা জ্ঞাপন কৰিছে। সঞ্জিত নাথে শুভেচ্ছা জ্ঞাপন কৰিছে। আদিত্য L-1 যি যাত্ৰা, সেই যাত্ৰা যাতে সফল হওক তাৰ বাবে আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰক। While there is no development of thrust. আমিনুল হকে শুভেচ্ছা জ্ঞাপন কৰিছে। বিশ্বজিৎ বৰাই শুভেচ্ছা জ্ঞাপন কৰিছে। প্ৰফুল্ল দাসে শুভেচ্ছা জ্ঞাপন কৰিছে।
जी हाँ, अभी कुछ ही क्षणों में PS3 का प्रज्वलन काल समाप्त हो चुका है और कोस्टिंग फेज इसके बाद जारी रहेगा। Vehicle in combined hosting for PSLV approximately 200 C57 seconds. ৰকেটৰ দ্বাৰা উৰা মাৰিলে আদিত্য L1 আৰু আৰু 4 মাহৰ Unique to যাত্ৰাৰ this mission, অন্তত লেগ্ৰেঞ্জ the PS4 বিন্দুতকৈ উপনীত হ'ব আদিত্য L1 will start সূৰ্যৰ ওপৰত twice. গৱেষণা কৰিব সূৰ্যৰ বিভিন্ন At predesignated পৰিঘটনাৰ ওপৰত times গৱেষণা and কৰিব duration. আদিত্য L1 The multiple start capability of PS4 will be utilized very aptly to achieve the argument of perigee of 346.6 degrees, which is very crucial for this mission. The commencement and duration of PS4 burns enable achieving this orbital parameter. Argument of perigee is the angle that is made by the perigee point from the ascending node at equatorial plane. AOP exceeding 300 degrees is helpful in mission planning to achieve halo orbit around L1 with minimal সৌৰমণ্ডলৰ বিভিন্ন পৰিঘটনাৰ বিষয়ে গৱেষণা কৰিব আদিত্য L1 সূৰ্যৰ বায়ুমণ্ডল প্লাজমাৰ দ্বাৰা গঠিত হয়। सभी वैज्ञानिक गहनता से अध्ययन करते हुए इन आंकड़ों का जो कि ग्राउंड स्टेशन द्वारा प्रसारित किए जा रहे हैं। প্লাজমা হৈছে বৰ্তমান মে চুম্বক PS3, ক্ষেত্ৰৰে PS4 সংলগ্ন combined process আধানুযুক্ত জাৰি কণিকাৰ সমষ্টি আৰু চুম্বক ক্ষেত্ৰবোৰৰ ইয়াৰ পাৰস্পৰিক উচ্চাই ক্ৰিয়াৰ ফলতে 170 সৌৰ কিলোমিটাৰ কাৰ্যকলাপবোৰ ঘটে 7.32 কিলোমিটাৰ আৰু চুম্বক ক্ষেত্ৰবোৰৰ পৰা নিৰ্গৃত প্ৰচুৰ শক্তিক সোলাৰ ফ্লেয়াৰ বোলে আৰু সোলাৰ ফ্লেয়াৰত ৰেডিঅ' তৰংগৰ পৰা গামা তৰংগলৈ থাকে আৰু এই সমূহ দিশতে আচলতে গৱেষণা কৰিব আদিত্য L1 বিভিন্ন তথ্য সংগ্ৰহ কৰিব সূৰ্যৰ ওপৰত সূৰ্যৰ যি সূৰ্য সৌৰমণ্ডলত যিসমূহ পৰিঘটনা হয় সেইসমূহৰ ওপৰতো গৱেষণা কৰিব আচলতে তথ্য সংগ্ৰহ কৰিব আদিত্য L1 আপোনালোকে শুভেচ্ছা জ্ঞাপন কৰিব পাৰিব আমি Speaking of সমৰ words about চক্ৰৱৰ্তীয়ে the শুভেচ্ছা জ্ঞাপন Aditya কৰিছে L1, কেশৱ চন্দ্ৰ নাথে শুভেচ্ছা জ্ঞাপন কৰিছে প্ৰাচু নিৰলাই শুভেচ্ছা জ্ঞাপন কৰিছে শৰ্মা বিকাশে শুভেচ্ছা জ্ঞাপন কৰিছে নুৰ আলমে শুভেচ্ছা জ্ঞাপন কৰিছে পংকজ মজুমদাৰে শুভেচ্ছা दीपको ब्रह्मांड भांडस्य ধৰণী শৰ্মাই শুভেচ্ছা জ্ঞাপন কৰিছে সহদেৱ মণ্ডলে শুভেচ্ছা জ্ঞাপন কৰিছে This might বহু লোকে আচলতে শুভেচ্ছা জ্ঞাপন কৰিছে আমি যিসকলে কমেণ্ট কৰি শুভেচ্ছা জ্ঞাপন কৰিছে তেওঁলোকৰ আমি নামসমূহ পঢ়িবলৈ চেষ্টা কৰিম সহদেৱ মণ্ডলে শুভেচ্ছা জ্ঞাপন কৰিছে ধ্ৰুৱজ্যোতি বৰাই শুভেচ্ছা জ্ঞাপন কৰিছে ৰফিকুল ইছলামে শুভেচ্ছা জ্ঞাপন কৰিছে শিল্পী বিশ্বাস ৰয়ে শুভেচ্ছা জ্ঞাপন কৰিছে ৰাজু পাণ্ডেই শুভেচ্ছা জ্ঞাপন কৰিছে দীপু সৰস্বতী বৰাই শুভেচ্ছা জ্ঞাপন কৰিছে অজয় কলিতাই শুভেচ্ছা জ্ঞাপন কৰিছে ৰাজু পাণ্ডেই শুভেচ্ছা জ্ঞাপন কৰিছে মকিব আলীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে বিমল ৰাজখোৱাই শুভেচ্ছা জ্ঞাপন কৰিছে ৰাজু পাণ্ডেই শুভেচ্ছা জ্ঞাপন কৰিছে আব্দুল হাকিমে শুভেচ্ছা জ্ঞাপন কৰিছে হীৰক চৌধুৰীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে ঋতুৰাজ তামুলীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে প্ৰিয়ংকা দি গুপ্তাই শুভেচ্ছা জ্ঞাপন কৰিছে হেমন্ত চিতুলাই শুভেচ্ছা Plus জ্ঞাপন 10 কৰিছে minutes. जी हाँ, तृतीय चरण को सफलतापूर्वक पृथक कर दिया गया है normal. और अब PS4 कोस्टिंग फेज पर है। इस दौरान कोई भी प्रणोद उत्पन्न नहीं हो रहा है। यान प्राप्त संवेग से आगे बढ़ता हुआ और निर्धारित पथ का अनुकरण करता हुआ जा रहा है। We are 627 seconds from the launch. For another 600 more seconds or so, we will be getting tracking data from the BIAX ground station. यह कोस्टिंग फेज लगभग 900 सेकंड का होगा। इस दौरान हम आपको कुछ जानकारी देते हैं। लैग्रेंज पॉइंट से जुड़ी कुछ रोचक तथ्य भी हैं, जैसे कि इस पॉइंट का नाम एक इटालियन फ्रेंच गणितज्ञ जोसेफ लुइग लैग्रेंज के सम्मान में रखा गया था। उन्होंने 1972 में इसे अपनी तकनीकी प्रपत्र जनरल
3 बॉडी प्रॉब्लम में वर्णित किया है, लेकिन इससे पहले भी 3 पॉइंट L1, L2 और L3 को खोजने का श्रेय स्विस गणितज्ञ लियोनार्ड ऑयलर को जाता है। L1 पॉइंट पर नासा ने पहले ही सोलर एंड हेलियोस्फेरिक ऑब्जर्वेटरी सोहो को पहुंचा चुका है और विश्व प्रसिद्ध जेम्स वेब टेलीस्कोप को L2 लैग्रेंज पॉइंट पर स्थापित किया गया है। L1 की पृथ्वी से सूर्य की दिशा में दूरी लगभग 15 लाख किलोमीटर है और इसे हम एस्ट्रोनॉमिकल यूनिट में 0.01 एस्ट्रोनॉमिकल यूनिट कह सकते हैं। यह पृथ्वी से सूरज की दूरी का केवल 1% है। The vantage point for observing sun is a place in between the sun and earth where direct visibility exists to the sun while continuous communication link exists with the earth. These observations will generate a forewarning about disturbances in near earth space environment which could pose danger to the communication systems and spacecrafts. Various thermal and magnetic phenomena on the sun are of extreme nature which cannot be replicated in labs. The best way is to observe the sun up close. The distance between the Earth and Sun is approximately 150 million kilometers. At the central region of the Sun, known as core, the temperature can reach as high as 15 million degrees Celsius. Power source for the Sun is nuclear fusion of hydrogen atoms that takes place in the core. The visible surface of Sun is relatively cool and has a temperature of about 5,500 degrees Celsius. The Aditya L-1 spacecraft is planned to be placed in a halo orbit around the Lagrangian point 1 or L1 of the Sun-Earth system, which is about 1.5 million kilometers from Earth, roughly 1% of the distance to Sun. A halo orbit is a periodic three-dimensional orbit near the Lagrange point in the three-body problem of orbital mechanism. The object in this orbit stays in place by the gravity of Earth and Sun. It requires little energy for station keeping. Several probes have been placed in space to observe the Sun by various space agencies. Lagrange's point L1 is a great location for solar explorers such as Aditya L1, as it allows for an unobstructed view of the Sun that is never eclipsed by Earth. At L1, Aditya L1 will join spacecraft such as ESA NASA's Solar Heliospheric Observatory or SOHO, which has been at L1 ক্ৰমস্ফিয়াৰ সূৰ্যৰ গতিবিধি সূৰ্যৰ ৰশ্মিৰ গতিবিধি আৰু সৌৰজগতৰ গতিবিধি অধ্যয়ন কৰিব আদিত্য L1-এ আৰু পৃথিৱীৰ পৰা 15 কিলোমিটাৰ দূৰত্বত L1 বিন্দু সৌৰমণ্ডলৰ বিভিন্ন পৰিঘটনাৰ বিষয়ে অধ্যয়ন কৰিব আদিত্য L1-এ केंद्रीय बल जो पिंड को दोनों द्रव्यमान के साथ बनाए रखता है। ऐसे 5 लैग्रेंजियन पॉइंट्स होते हैं पृथ्वी और सूर्य के बीच। इन पॉइंट्स में अंतरिक्ष यान को भेजकर যাত্ৰা আৰম্ভ কৰিছে আদিত্য L1-এ 4 মাহ পিছত अंतरिक्ष प्रयोगों লেগ্ৰেঞ্জ পইণ্টত গৈ উপস্থিত হ'ব আদিত্য L1 आदित्य L1 उपग्रह को भी ऐसे ही আৰু তাৰ পৰা সৌৰমণ্ডলৰ বিভিন্ন তথ্য প্ৰেৰণ কৰিব আদিত্য L1-এ। यहाँ तक पहुंचने में 125 दिन का समय लगेगा। আৰু আপোনালোকেও কমেন্ট যোগে আমাৰ কমেন্ট বক্সত इस लैग्रेंजियन শুভেচ্ছা पॉइंट জ্ঞাপন के কৰক। कुछ फायदे होते हैं जैसे প্ৰণৱ সোণোৱালে শুভেচ্ছা জ্ঞাপন কৰিছে, ইউটিউব খানে শুভেচ্ছা জ্ঞাপন কৰিছে, अंतरिक्ष यान लैग्रेंजियन पॉइंट 1 के पास কৃষ্ণ চৌধুৰীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে, পৰীক্ষিতে শুভেচ্ছা জ্ঞাপন কৰিছে, বিশ্ববেগুৱে শুভেচ্ছা জ্ঞাপন কৰিছে, ৰুমিয়ে শুভেচ্ছা জ্ঞাপন কৰিছে, বৰ্মন সংগীতাই শুভেচ্ছা জ্ঞাপন কৰিছে, নাজিয়া খানমে শুভেচ্ছা আমাক বহুলোকে শুভেচ্ছা জ্ঞাপন কৰি আছে। এয়া ঈশ্বৰৰ বিজ্ঞানীসকলৰ বাবে শুভেচ্ছা। আমাৰ কমেন্ট বক্সত যিসমূহ শুভেচ্ছা আছে এয়া ঈশ্বৰৰ বিজ্ঞানীসকলৰ বাবে শুভেচ্ছা। আদিত্য L1-ৰ বাবে শুভেচ্ছা, আদিত্য L1-ৰ সফল হ'বৰ বাবে এয়া শুভেচ্ছা। कि यहाँ उपग्रह लगभग स्थिर रहेगा और उपग्रह के अभिवृद्धि नियंत्रण के लिए अधिक ईंधन की आवश्यकता नहीं होगी।
वर्तमान में PS4 चरण का कोस्टिंग फेज जारी है। अब यान की ऊंचाई 280 किलोमीटर तथा सापेक्ष गति 7.18 किलोमीटर प्रति सेकंड है। अब यह उचित अभिवृद्धि प्राप्त कर पुनः प्रज्वलित किया जाएगा। Vehicle performance normal. The Aditya L1 ৰহস্য ভেদিবলৈ carries যাত্ৰা 70 আৰম্ভ loads to কৰিছে observe আদিত্য the এলৱানে chromosphere সৌৰমণ্ডলৰ বহু with the পৰিঘটনা outermost layer of the sun. ঘটনাৰ সাক্ষী হৈ ৰব These আদিত্য payloads এলৱান use electromagnetic, particle and magnetic field detectors. বৰ্ণালী দিগন্ত কলিতাই First শুভেচ্ছা among the জ্ঞাপন four কৰিছে remote বিকাশ sensing দাসে set শুভেচ্ছা জ্ঞাপন কৰিছে payloads কিৰণ শিৱাই শুভেচ্ছা জ্ঞাপন visible কৰিছে প্ৰাঞ্জল emission শইকীয়াই line শুভেচ্ছা জ্ঞাপন spectra, কৰিছে VELC, which is a prime প্ৰিয়ংকা payload শইকীয়াই শুভেচ্ছা জ্ঞাপন designed কৰিছে as a দিলীপ reflective খাতিৱাৰাই coronagraph. শুভেচ্ছা জ্ঞাপন কৰিছে The ধৰণী multiplex শৰ্মাই spectrum. শুভেচ্ছা জ্ঞাপন কৰিছে ৰমেন নাথে This শুভেচ্ছা জ্ঞাপন payload is কৰিছে developed jointly by Indian Institute of Astrophysics, Laboratory of Electro-Optical Systems, UR Rao Satellite Center, ISRO Inertial Systems Unit, and Space Applications Center. The second payload is Solar Low Energy X-ray Spectrometer or SOLEX, designed to measure the solar soft X-ray flux to study solar flares. This payload is developed by UR Rao Satellite Center. Third payload is the Solar Earth Ultraviolet Imaging Telescope Suite, which is a UV telescope to image the solar disk in the near ultraviolet wavelength range. The payload is developed by Inter-University Center for Astronomy and Astrophysics, Pune, LEOS, URSE and IISU. The fourth payload is High Energy L-1 Orbiting X-ray Spectrometer or HELIOS, developed by URSE. Is a hard X-ray spectrometer designed to study solar flares in high energy X-rays. The fifth payload is the one which is meant for in situ observations. This is Aditya Solar Wind Particle Experiment, or otherwise called as ASPEX, which comprises of spectrometers to measure low energy particles and high energy ions. This payload is developed by Physical Research Laboratory. The sixth payload is Plasma Analyzer Package for Aditya, in short PAPA. It is designed to understand the solar winds and its composition and perform mass analysis of solar winds. This payload is developed by Vikram Sarabhai Space Center. The seventh payload is a magnetometer or MAG developed by LEOS, which will measure the low intensity interplanetary magnetic field in space using a pair of magnetic sensors. जी हाँ, आदित्य L1 उपग्रह में नितभार के बारे में जानते हुए इसमें सुदूर संवेदन नितभार हैं और यथास्थिति प्रेक्षण नितभार लगे हुए हैं। सुदूर संवेदन नितभार में सूर्य का प्रेक्षण करने के लिए VELC कोरोना प्रतिबिंबन और वर्णक्रम मापन के लिए है। सोलर अल्ट्रावायलेट इमेजिंग टेलीस्कोप जो कि संकीर्ण और ब्रॉडबैंड फ्रीक्वेंसी में फोटोस्फीयर और क्रोमोस्फीयर प्रतिबिंबन यह पैराबैंगनी प्रतिबिंबन टेलीस्कोप है। इसी क्रम में अगला है SOLEX सोलर लो एनर्जी एक्सरे स्पेक्ट्रोमीटर जो कि सॉफ्ट एक्सरे वर्णक्रम मापी है जो कि सूर्य के प्रेक्षण के लिए प्रयोग किया जाएगा। इसमें HE-L1OX हाई एनर्जी L1 ऑर्बिटिंग एक्सरे स्पेक्ट्रोमीटर है जो कि हार्ड एक्सरे वर्णक्रम मापी है। इसकी अभिकल्पना सोलर फ्लेयर के अध्ययन के लिए की गई है। यथास्थिति नितभार में आदित्य सोलर विंड पार्टिकल एक्सपेरिमेंट, इसका उद्देश्य है सोलर पवन सौर पवन में भारी आयंस, प्रोटॉन्स और अल्फा पार्टिकल का विश्लेषण करना। अगला है प्लाज्मा एनालाइजर पैकेज फॉर आदित्य। यह भी सौर पवन में उपस्थित कणों में
इलेक्ट्रॉन और भारी आयंस की दिशा के साथ विश्लेषण करने के लिए इसे बनाया गया है। एडवांस ट्राइएक्सियल हाई रेजोल्यूशन डिजिटल मैग्नेटोमीटर, इसे त्रिअक्षीय चुंबकीय क्षेत्र की यथास्थिति मापन करने के लिए बनाया गया है और ऐसे 2 समुच्चय लगे हुए हैं इस उपग्रह में। Vehicle performance normal. यान पूरी तरह सामान्य, सभी तंत्र सामान्य रूप से कार्य कर रहे हैं और यान अपनी उद्देश्य कक्षा की ओर बढ़ रहा है। आदित्य L1 के नेतभार इसरो व अन्य वैज्ञानिक संस्थानों के साथ मिलकर तैयार किए गए हैं। विजिबल एमिशन लाइन क्रोनोग्राफ VLC इंडियन इंस्टीट्यूट ऑफ एस्ट्रोफिजिक्स बेंगलुरु द्वारा तैयार किया गया है। सोलर अल्ट्रावायलेट इमेजिंग टेलीस्कोप सूट इंटर यूनिवर्सिटी सेंटर फॉर एस्ट्रोनॉमी एंड एस्ट्रोफिजिक्स पुणे द्वारा निर्मित है। सोलेक्स और हेलियोस दोनों ही UR राव सैटेलाइट सेंटर बेंगलुरु द्वारा निर्मित किए गए हैं। ASPX और PAPA स्पेस फिजिक्स लेबोरेटरी VSSC तिरुवनंतपुरम द्वारा निर्मित किए गए हैं। और अंत में मैग्नेटोमीटर लेबोरेटरी फॉर इलेक्ट्रो ऑप्टिक्स सिस्टम्स बेंगलुरु द्वारा निर्मित किया गया है। यह कोस्ट फेज जारी रहने वाला है। आइए इस अंतराल में आपको लिए चलते हैं इस मिशन से जुड़ी चर्चा में, जहां वरिष्ठ वैज्ञानिक हमारे प्रश्नों के उत्तर देंगे और फिर इस चर्चा के बाद हम वापस आएंगे लाइव इवेंट्स में। As we are in the low visibility region of the flight path, we take you to the discussion room where the key personnel connected with the Aditya L1 will enlighten more on the payloads and details. Over to discussion room. Welcome viewers. After India's made history with the Chandrayaan-3 moon launch, it has now set its eyes on the sun. These scientific breakthroughs back to back are like feathers on our country's hats. In fact, these celestial bodies are very important and are considered as sacred bodies in multiple global religions. The sun is the central body of our solar system. The world revolves around it, and it is a source of energy for all planets, including the Earth. Today, I'm joined by all the scientists who have played behind the scenes to make this project a grand success. And I'm Srinidhi, reaching out to you from the Satish Dhawan Space Center, Sriharikota. And today we'll be discussing about the impact and the benefits of the Aditya L1 space mission. So today we are joined by Dr. Anil Bharadwaj, Director of PRL, Professor Annapurni Subramanian, Director of Indian Institute of Astrophysics, Dr. Sankara Subramanian, Principal Scientist of Aditya L1 mission, Dr. Durgesh Tripathi, PI of SUIT, Dr. Dipankar Banerjee, Director of IRIS, Nainital, Dr. Satish Tampi, PI of PAPA, and Dr. Vipin K. Yadav, PI of Magnetometer, joining us today.
Minus 50 seconds. All sequences armed. तो हमारे साथ बने रहिए। अब 40 सेकंड पर Minus 40 seconds. प्रमोशन किया जाएगा। VSPP open. Minus 35 seconds. Minus 30 seconds. Real-time programs activated. Minus 25 seconds. PS2 VSPP open. Minus 20 seconds. PS1 ignition RMS arm. Minus 15 seconds. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 0. Plus 5 seconds. Lift off normal. P1 tracking. P3 tracking. Plus 10 Magnificent seconds. liftoff of PSLV C-57 with Aditya L-1 on board. Plus 15 seconds. PSLV-C 57 का सफल उत्थापन और इसके साथ 20 seconds. प्रथम भारतीय सौर अंतरिक्ष यान निकल चुका है सूर्य के Plus तेज से 25 विज्ञान को प्रकाश करने। Air lead strap on ignited. इसके साथ ही Plus एक और 30 कदम seconds. है अंतर्ग्रहीय सफर में भारत की उपस्थिति सिद्ध करने का। आप देख रहे हैं PSLV-C 57 प्रथम चरण पूरी तरह सामान्य। The rocket flying forth, following nominal trajectory and developing nominal thrust. The bright fumes against a clear midday sky. Engine main auto. A rocket launch is more than just a sight to behold. The roaring sound and the vibrations that we can feel here, adding to this, the thrill are just amazing. Ground lit and air lit strap-ons operating together with the first stage S-139. Ground lead strap on. All stations stand by for the time hour. T-minus 1 minute and counting. Minus 55 seconds. All stops are armed. Minus 50 seconds. All sequences armed. तो हमारे साथ बने रहिए। अब 40 सेकंड पर Minus 40 seconds. प्रमोशन किया जाएगा। Plus 5 seconds. Lift off normal. P1 tracking. P3 tracking. Plus 10 Magnificent liftoff of PSLV C-57 with Aditya L-1 on board. Plus 15 seconds. PSLV-C 57 का सफल उत्थापन और इसके साथ 20 seconds. प्रथम भारतीय सौर अंतरिक्ष यान निकल चुका है सूर्य के Plus तेज से 25 विज्ञान को प्रकाश करने। Air lead strap on ignited. इसके साथ ही Plus एक और 30 कदम seconds. है अंतर्ग्रहीय सफर में भारत की उपस्थिति सिद्ध करने का। आप देख रहे हैं PSLV-C 57 प्रथम चरण पूरी तरह सामान्य। The rocket flying forth, following nominal trajectory and developing nominal thrust. The bright fumes against a clear midday sky. Engine main auto. A rocket launch is more than just a sight to behold. The roaring sound and the vibrations that we can feel here, adding to this, the thrill are just amazing. Ground lit and air lit strap-ons operating together with the first stage S-139. Ground lead strap on. All stations stand by for the time hour. T-minus 1 minute and counting. Minus 55 seconds. All stops are armed.